কবিতা তোমাকটো সুধিছিলো, রচনা কবি ববি বৰা। তোমাকটো সুধিছিলো অনুভৱৰ শীতলতাই কন্দুৱাব বিচাৰিলে, নীলা আকাশে আচল পাতি লুকুৱাবনে চকুলোৰ নেদেখানো, নাজানো নাজানো। ধুমুহাই কোবাই যোৱা নাওখনৰ শিপাৰ পোৱাৰ আকাংক্ষা তীব্ৰ নে হেৰাই যোৱাৰ আশংকা, কোৱা না কোৱা না। তোমাৰ দুচকুত কিয় দেখোঁ এখন সাগৰৰ উত্তাল ঢৌৱে চুই যোৱা বিষাদৰ কল্লোল কথা কথা, বুকুত সাৱতি ল'বানে শুনিও উৰে নিশা এখন বিনাই গুণগুণাই উঠা নিবিড় প্ৰেমৰে গাথা।